জেরাটিপৰ সৰ্বাধত কৈতে সকলোৰে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা গুটাই সেটা ব্ৰেক ব্ৰেকিং নিউজ কেন আজি প্ৰথম খবৰটো হৈছে কিয়নো ইউক্ৰেইন ৰাষ্ট্ৰপতি জলেনস্কিৰ নৰেন্দ্ৰ মোদীলৈ ফোন এইবাৰ ভাৰতৰ হাতত ইতিমধ্যে ভিক্ষা খুজিছে আৰু লগতে ভাৰতৰ পৰা সহায় বিচাৰিলে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ জলেনস্কিৰ কিয়নো এই মুহূৰ্তত ভাৰতক কঠোৰ আহ্বান জনাইছে যে আমাক সহায় কৰক আমি নহবা শেষ হৈ যাম এই মুহূৰ্তত নৰেন্দ্ৰ মোদীলৈ ফোন কৰিছে আৰু লগতে কৈছে যে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জলেনস্কিৰ নৰেন্দ্ৰ মোদীলৈ এই মুহূৰ্তত ফোনযোগে ফোন কৰিছে আৰু লগতে কৈছে যে ৰাছিয়াই ইউক্ৰেইনৰ ওপৰত চলোৱা আক্ৰমণৰ কথা মোদীক অৱগত কৰে জলেনস্কিয়ে এই মুহূৰ্তত সবাতোতকৈ ডাঙৰ খবৰ কিয়নো ৰাছিয়ান সৈন্যৰ আমাৰ নাগৰিকৰ বাসগৃহত গোলাবৰ্ষণ কৰিছে বুলি কৈছে এটা বৃহৎ ডাঙৰ খবৰ কিয়নো ৰাছিয়াই ইউক্ৰেইনৰ ওপৰত চলোৱা আক্ৰমণৰ কথা মোদীৰ অৱগত কৰিছে জলেনস্কিয়ে আৰু ৰাছিয়ান সৈন্যৰ আমাৰ নাগৰিকক বাসগৃহত আহি সাধাৰণ নাগৰিকক মাৰি হত্যা কৰিছে তাৰপিছতে মোদীলৈ ফোন কৰিছে এই মুহূৰ্তত কিয়নো ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ ভাৰতৰ সমৰ্থন বিচাৰিলে জলেনস্কিয়ে আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এই মুহূৰ্তত কঠোৰ আহ্বান কৰিছে এই মুহূৰ্তত কিয়নো ৰাছিয়াৰ ইউক্ৰেইনৰ ওপৰত চলোৱা আক্ৰমণৰ কথা মোদীক অৱগত কৰিছে এই মুহূৰ্তত সৰ্বাধিককৈ ডাঙৰ খবৰ কিয়নো ৰাছিয়াৰ সৈন্যই আমাৰ নাগৰিকক বাসগৃহত গোলাবৰ্ষণ কৰি হত্যা কৰিছে এফালৰ পৰা আৰু এতিয়া লক্ষণীয় হ'ব যে ভাৰতে ৰাছিয়াৰ ওপৰত আক্ৰমণ চলাব নেকি নে ৰাছিয়াৰ সৈতে ভাৰতৰ যুদ্ধ হ'ব নেকি বা ৰাছিয়াক বাধা দিব নেকি তাক লৈ কেইবাটাও প্ৰশ্ন উত্থাপিত হৈছে এই মুহূৰ্তত কিয়নো ৰাষ্ট্ৰপতিয়ে ইতিমধ্যে মোদীলৈ আহ্বান জনাইছে কিয়নো 1,00,000তকৈও অধিক ৰাছিয়ান সেনাই দখল কৰিছে আমাৰ দেশ এই মুহূৰ্তত কঠোৰ আহ্বান আজিবাৰ পাছৰ খবৰটো হৈছে যে ইয়াত কৈছে যে নিজ জীৱনৰ কথা চিন্তা নকৰি ইউক্ৰেইনৰ সেনাই আত্মঘাতী বোমাৰে উৰুৱাই দিলে এখন দলং আৰু এতিয়া সম্পূৰ্ণ পৃথিৱী ধ্বংস স্তূপত পৰিণত হৈছে ফলত আবদ্ধ হৈ ৰ'ল লাখ লাখ হাজাৰ হাজাৰ ৰাছিয়ান সেনা এজনৰ ইউক্ৰেইনৰ সেনাৰ বীৰগাথা এতিয়া সমগ্ৰ বিশ্বই দেখিছে এই মুহূৰ্তত আন এটা বৃহৎ খবৰ আৰু তাৰ লগৰ খবৰটো হৈছে যে এটা বৃহৎ ডাঙৰ খবৰ কিন্তু ইটোৰ পিছত সিটো খবৰ আহি আছে আমাৰ হাতত সম্পূৰ্ণ খবৰ আহি পৰিছে কিয়নো ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ তৃতীয় দিন ৰাজধানী কিভৰ সন্মুখত তয়ামে ৰণ চলিছে এই মুহূৰ্তত সন্মুখত সমৰত ৰাছিয়া সেনা আৰু ইউক্ৰেইনৰ সেনা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক উদ্ধাৰৰ বাবে কাটৰ আহ্বান ইউক্ৰেইনত আবদ্ধ হৈ থকা অসমৰ শিক্ষাৰ্থী কিয়নো অসমৰ শিক্ষাৰ্থী ইউক্ৰেইনত আবদ্ধ হৈ আছে আৰু তাৰপিছত বিপদত পৰিছে দুই পক্ষই ইতিমধ্যে গোলাবৰ্ষণ গুলীয়াগুলী বোমা বিস্ফোৰণ ভয়ংকৰ ৰকেট লাঞ্চাৰ আক্ৰমণৰ দৰে ঘটনা সংঘটিত হৈছে আৰু তাৰ মাজত আছে অসমীয়া এই ছাত্ৰ ছাত্ৰীসকল আৰু যিকোনো মুহূৰ্তত এতিয়া মৃত্যুৰে যুঁজিবলগীয়া হৈছে অসমৰ ছাত্ৰ ছাত্ৰীসকলে কিয়নো তাৰপিছত হিমন্ত বিশ্ব শৰ্মাক এই মুহূৰ্তত আহ্বান কৰিছে যে আমাক উদ্ধাৰ কৰক কিন্তু আজি পৰা পাছৰ খবৰটো হৈছে বৃহৎ ডাঙৰ খবৰ কিয়নো যিকোনো মুহূৰ্তত এতিয়া হ'ব অৱশেষত বিশ্বযুদ্ধ অৱশেষত আৰম্ভ তৃতীয় বিশ্বযুদ্ধ কিয়নো এতিয়া ইউক্ৰেইনক আমেৰিকাকে ধৰি 28খন দেশে দিব অস্ত্ৰ শস্ত্ৰ যুদ্ধ দীঘলীয়া হোৱাৰ ইংগিত এই মুহূৰ্তত ফ্ৰান্সৰ সৰ্বাধিককৈ ডাঙৰ খবৰ কিয়নো অকলে এতিয়া ইউক্ৰেইনে ৰাছিয়াৰ সৈতে হৈছিল কিন্তু এতিয়া সেই যুদ্ধ অকল দুখন দেশৰ মাজত থকা নাই কিয়নো এতিয়া আমেৰিকাকে ধৰি 28খন দেশে যুদ্ধত নামি পৰিছে ৰাছিয়াৰ লগত এটা বৃহৎ ডাঙৰ খবৰ আহি পৰিছে এই মুহূৰ্তত যিকোনো মুহূৰ্তত পাৰমাণৱিক বোমাৰ নিক্ষেপ হ'ব নেকি বহু বছৰ পাছত পাৰমাণৱিক বোমা কিয়নো আজি কেইবাৰ প্ৰচণ্ড বোমা বিস্ফোৰণ কৰাৰ হৈছে ইউক্ৰেইনৰ বিদেশী মন্ত্ৰী কুলেমেনে এই তথ্য টুইটত জনাইছে আৰু সবাতোতকৈ ডাঙৰ খবৰ আহি পৰিছে কিয়নো আমেৰিকা তথা ইউৰোপীয়ান ইউনিয়নৰ বলত ইউক্ৰেইনে ৰাছিয়াৰ বিৰুদ্ধে যুদ্ধ নামে যদিও অৱশেষত অকলশৰীয়া হৈ পৰে ইউক্ৰেইন ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিয়ে তেওঁ কোনেও সহায় নকৰাক লৈ কালি আক্ষেপ প্ৰকাশ কৰিছিল কিন্তু এতিয়া কোনো পশ্চিমীয়া দেশৰ দ্বাৰা প্ৰত্যক্ষ সামৰিক আশ্বাস দিয়া হোৱা নাই যদিও এতিয়া 28খন দেশে ইউক্ৰেইনক ৰাছিয়াৰ বিৰুদ্ধে যুঁজিবলৈ অধিক অস্ত্ৰ শস্ত্ৰ প্ৰেৰণ কৰাৰ আশ্বাস দিছে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ জেলেনস্কিয়ে কৈছে যে পশ্চিমী দেশসমূহৰ পৰা অস্ত্ৰ শস্ত্ৰ যোগান ধৰা হৈছে আৰু ইফালে ৰাছিয়াই ইউক্ৰেইনৰ আক্ৰমণ অব্যাহত ৰাখিছে নিজ কিয়েভত প্ৰচণ্ড বোমা বিস্ফোৰণ কৰা হৈছে ইউক্ৰেইনৰ বৈদেশিক মন্ত্ৰী কুলেৱাই আই তথ্য টুইটত কৈছে যে ৰাছিয়া আক্ৰমণ এতিয়ালৈকে 3 শিশুকে ধৰি 198গৰাকী অসামৰিক লোকৰ মৃত্যুমুখত পৰিছে আৰু এই বুলি দেশৰ স্বাস্থ্য মন্ত্ৰালয়ে জনাইছে আৰু লগতে স্কাই নিউজৰ মতে আমেৰিকা যুক্তৰাষ্ট্ৰই আৰু ইউএকে ধৰি 28খন দেশে ইউক্ৰেইনৰ অধিক অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ প্ৰেৰণ কৰিবলৈ সন্মত হৈছে এই মুহূৰ্তত তৃতীয় বিশ্বযুদ্ধ আৰম্ভ আজি পৰা পাছৰ খবৰটো হৈছে এটা বৃহৎ ডাঙৰ খবৰ কিয়নো এইবাৰ অসমত আহিলেও ৰাষ্ট্ৰপতি ইটোৰ পিছত সিটো দেখিবলৈ পোৱা গৈছে অঘটন কিন্তু ৰামনাথ কোবিন্দ ৰাষ্ট্ৰপতি অহাৰ পিছতে যোৱাকালি ৰাতি দেখিবলৈ পোৱা গৈছিল কনভয় যি দুৰ্ঘটনাগ্ৰস্ত হৈছিল মহতিয়াই নিছিল মানুহ 3খন গাড়ীয়ে মহতিয়ালে তাৰপিছত ভয়ংকৰ দুৰ্ঘটনাত মৃত্যু হৈছিল এজনৰ আৰু এইবাৰ পুনৰ ৰাষ্ট্ৰপতিৰ অহা হেলিকপ্টাৰ এই মুহূৰ্তত বোকাত ফচি গৈছে আৰু এইবাৰ ট্ৰেক্টৰ লগত আনিব লগা হৈছে এটা বৃহৎ ডাঙৰ খবৰ কিয়নো এজন দেশৰ ৰাষ্ট্ৰপতিৰ যি হেলিকপ্টাৰ আছিল এই হেলিকপ্টাৰ এতিয়া ফচি গৈছে এটা ব্ৰেক ব্ৰেকিং নিউজ আহি পৰিছে আমাৰ হাতত
লগতে ইয়াত কোৱা অনুসৰি বোকাখাটত বোকাত সোমাল ৰাষ্ট্ৰপতিৰ হেলিকপ্টাৰ। ৰাষ্ট্ৰপতিৰ বিমান উদ্ধাৰৰ বাবে আনিব লগা হৈছে ট্ৰেক্টৰ। এটা ব্ৰিক ব্ৰেকিং নিউজ, কিয়নো ৰাষ্ট্ৰপতিৰ হেলিকপ্টাৰ এই মুহূৰ্তত বোকাত সোমাইছে, বোকাখাটৰ বোকাত সোমাইছে, আৰু ৰাষ্ট্ৰপতিৰ বিমান উদ্ধাৰৰ বাবে আনিব লগা হৈছে ট্ৰেক্টৰ। কিয়নো ৰাষ্ট্ৰপতিৰ বিমান উদ্ধাৰ নিজে এটা সকলোৱে চেষ্টা কৰাৰ ফলত উদ্ধাৰ কৰিব নোৱাৰিলে। ৰাষ্ট্ৰপতিৰ বিমান ভয়ংকৰ অঘটন ঘটনা সংঘটিত হৈছে। তাৰপিছত এতিয়া ৰাষ্ট্ৰপতি হেলিকপ্টাৰ উদ্ধাৰ কৰিবলৈ ট্ৰেক্টৰ অনা হৈছে বা বহুতো সংযুক্ত ৰাষ্ট্ৰপতিৰ হেলিকপ্টাৰ উদ্ধাৰৰ বাবে। আজি পোৱাৰ পাছৰ খবৰটো হৈছে যে বৃহৎ নীলজ্জ ঘটনা সংঘটিছে। ব্ৰিক ব্ৰেকিং নিউজ আপুনি শুনিলে চকু কপালত উঠিব। এই ঠাইলৈ আপুনি আহিছে, এই ঠাইলৈ আহিলে মহিলাই খুলি দিয়ে নিজৰ অন্তৰ কাপোৰ। এই স্থানত প্ৰতিদিনে বাঢ়িছে এতিয়া পৰ্যটকৰ, হঠাৎ কিয় খুলি দিয়ে কাপোৰ এই স্থানত মহিলাই? এটা ব্ৰিক ব্ৰেকিং নিউজ, কিয়নো ছ'চিয়েল মিডিয়াত যেতিয়া ভাইৰেল হ'ল ভিডিঅ' সমগ্ৰ পৃথিৱীতে হাহাকাৰ। পৃথিৱীৰ এনে বহুতো ঠাই আছে যিবোৰ অদ্ভুত কাৰণত বিখ্যাত। প্ৰকৃতিয়ে কিছুমান ঠাইক আচৰিত কৰি ধৰণে পোহিছে, আৰু আমি তেনে এটা স্থানৰ বিষয়ে ক'ব বিচাৰিছোঁ। নিউজিলেণ্ডৰ এক বিশেষ স্থান আছে, নিউজিলেণ্ডৰ কাৰুৱানাত এখন বিশেষ ৱেৰ আছে য'ত হাজাৰ হাজাৰ ব্ৰা তাৰত ওলমি আছে। কিন্তু ব্ৰা ওলমাই ৰখাৰ এটা বিশেষ কাৰণো আছে। ব্ৰাৰ ভৰ্তি ৰছীৰ আৰু চেণ্ডেল উতগু কাৰুৱানা যথেষ্ট জনপ্ৰিয় হৈ পৰিছে। ইয়ালৈ অহা মহিলাসকলে ব্ৰাৰ ৰছীত ওলমাই দিয়ে আৰু আজি সেই ঠাইখনৰ মুখ্য পৰ্যটনস্থলী হৈ পৰিছে। দূৰ দূৰণিৰ পৰা আহে পৰ্যটক। আজি পোৱাৰ পাছৰ খবৰটো আছিলে বৃহৎ ডাঙৰ খবৰ। এই মুহূৰ্তত কিয়নো আপুনি কিবা কাম আছে নেকি, চৰকাৰী কাৰ্যালয় বা চৰকাৰী কাম কিবা আছে নেকি? কিয়নো 7 দিনৰ বাবে সম্পূৰ্ণ চৰকাৰী বন্ধ ঘোষণা কৰিছে আৰু লগতে ইয়াত কৈছে যে বৃহৎ ডাঙৰ কিয়নো 7 ঘণ্টাৰ বাবে সম্পূৰ্ণ কাৰ্যকলাপ বন্ধ থাকিব। এটা ব্ৰিক ব্ৰেকিং নিউজ আহি পৰিছে আমাৰ হাতত। যদি দেশৰ সৰ্ববৃহৎ বেংক ষ্টেট বেংক অফ ইণ্ডিয়াৰ গ্ৰাহক, তেনেহ'লে আপোনাৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। লগতে চৰকাৰী বেংক কাৰ্যালয় হিচাপে এটা ডাঙৰ খবৰ। ইয়াৰ গ্ৰাহকসকলৰ লগতে উন্নত সুবিধা প্ৰদানৰ কৰিবলৈ গ্ৰাহকে সময়ে সময়ে পৰ্টেল আপডেট কৰি থাকে। এই সন্দৰ্ভত বেংকে ইয়াৰ গ্ৰাহকসকলৰ এক সতৰ্কবাণী জাৰি কৰিছে। বেংকে কৈছে যে 26 আৰু 27 ফেব্ৰুৱাৰীত 2022 তাৰিখে অনুগত হোৱা সেৱা পৰ্টেল কেইঘণ্টামানৰ বাবে উপলব্ধ নহ'ব, সম্পূৰ্ণ বন্ধ হৈ পৰিব। আৰু SBI এটা টুইটাৰ যোগে এই তথ্য দিছে। এনে পৰিস্থিতিত যদি আপুনি কোনো গুৰুত্বপূৰ্ণ ডিজিটেল লেনদেন কৰিব লগা হয় তেন্তে সোনকালে সম্পূৰ্ণ কৰি লওক। বেংকে কৈছে বেংকৰ অভিযোগ পৰ্টেল আৰু বেংকৰ মতে এই সময়ছোৱাত গ্ৰাহকসকলে যিকোনো ধৰণৰ অভিযোগ অনুসন্ধান আদিৰ বাবে বেংকৰ টোল ফ্ৰী নম্বৰ পাব। আজি হোৱাৰ পাছৰ খবৰ আছে বৃহৎ ডাঙৰ খবৰ, কিয়নো আজিৰ পৰা ধৰি আৰু 48 ঘণ্টালৈকে এবাৰ দুদিন ভিতৰত অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত হ'ব প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টি। এই মুহূৰ্তত হাই এলাৰ্ট জাৰি কৰিছে, কিয়নো বৰ্তমান প্ৰচণ্ড ধুমুহা বৰষুণৰ কবলত পৰিছে অসমৰ নামনি অসম আৰু ধুবুৰী, বিলাসীপাৰা, নালবাৰী, মঙলদৈকে ধৰি বিভিন্ন প্ৰান্তত এতিয়া প্ৰচণ্ড ধুমুহা বৰষুণ দেখিবলৈ পোৱা গৈছে। ঠায়ে ঠায়ে উভতি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ। আজি দিনটো ৰাতিলৈকে সতৰ্কবাণী হাই এলাৰ্ট জাৰি কৰি থৈছে এই মুহূৰ্তত সমগ্ৰ অসমত। যিকোনো মুহূৰ্তত হ'ব প্ৰচণ্ড ধুমুহা, ধুমুহাৰ ফলত বৃষ্টিৰ ক্ষতিসাধন হ'ব বুলি এই মুহূৰ্তত কৈছে। আৰু গুৱাহাটী মহানগৰীত প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে এই মুহূৰ্তত। আৰু এতিয়া অব্যাহত আছে ধুমুহাৰ তাণ্ডৱ, আৰু কিয়নো এতিয়া প্ৰচণ্ড ধুমুহাই পপাইছে পুনৰ এইসমূহ ঠাই। নগাঁৱৰ যমুনামুখতো প্ৰচণ্ড বৃষ্টিপাত দেখিবলৈ পোৱা গৈছে। আজি পোৱাৰ পাছৰ খবৰ, পেট্ৰলৰ দাম হ'ব 20 টকা আৰু ডিজেলৰ দাম হ'ব 15 টকালৈ বৃদ্ধি। ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধ, আন্তঃৰাষ্ট্ৰীয় প্ৰভাৱ এতিয়া এখন এখনকৈ দেশৰ দেখা দিছে। আন্তঃৰাষ্ট্ৰীয় বজাৰত খাৰুৱা তেলৰ মূল্য বৃদ্ধিৰ লগে লগে দেশবোৰৰ পেট্ৰল ডিজেলৰ দাম বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে। এই পৰ্যন্ত ভাৰতত দাম বৃদ্ধি হোৱাৰ লগে নাই যদিও চুবুৰীয়া ৰাষ্ট্ৰ শ্ৰীলংকাৰ প্ৰতি লিটাৰ পেট্ৰলৰ 20 টকা আৰু ডিজেলৰ মূল্য 15 টকা দাম বৃদ্ধি পাইছে। দাম বৃদ্ধিৰ লগে লগে শ্ৰীলংকাৰ পেট্ৰলৰ মূল্য প্ৰতি লিটাৰ 204 টকা আৰু ডিজেলৰ মূল্য 139 টকা হৈছেগৈ।